মানে ওপৰত পাৰিব কাৰণে। চ' আজি লোকেল ভিউ অলপমান দেখাই দি আছোঁ আপোনালোকক, মানে পূৰা আৰু মানে পানী আহিব অলপ পিছত দিয়ক, দেখি পিনে বেলেগ বেলেগ কি কাম কৰোঁ। এইখন আমাৰ ফাইনেলি BMW 2.0, এইখন মোৰ এইখন আমাৰ BMW আৰু মানে এইখন চলাই কৰা ধুনীয়া ভৰ যাওঁ মানে মোৰতো একদম পুৰা বেকাৰ লেতেৰা হৈ আছে এইখন মোৰ, এনে একো কৰিব পৰা নাই মই দেখিছোঁ গাইজ আপোনালোকে। চ' আজি যাওঁ অলপমান ওলাই পিনে এই গাইডখন খুলিলোঁ, এতিয়া মৰ্ণিং 7টাত ওলাই যাওঁ, অলপমান বেছি মই দেৰি নকৰোঁ আৰু অলপ সোনকালে আহিম, ড্ৰাইভাৰ সোনকালে আহিবৰ কাৰণে দেখি থাকক গাইজ। গাইজ এই ফাইনেলি ঘৰৰ পৰা ওলাই আহিলোঁ, মানে আমাৰ ৰাস্তাটো মানে অলপমান মানে ওখৰ মুখৰ ৰাস্তাটো মানে এইটো কি ক'ম মানে পুৰা বোকা বকা হৈ থাকে, মানে যেতিয়া ৰাতি ৰাতিপুৱা থাকি পানী পৰিছে চাগে ৰাতি, সেইকাৰণে ৰাস্তাটো একদম মানে ভৰপূৰ বোকা হৈ আছে। সেইটো সন্মুখত ৰাস্তাত চাব আপোনালোকে একদম খালৰ পুখুৰী হৈ আছে সন্মুখত, তো বৰক আপোনালোকে দেখি থাকক এতিয়া যাওঁ, মানে মোৰ অলপমান মানে টোপনে ভাৱত আছোঁ মানে, সেইকাৰণে মানে ব্লগত ইমান জোচ দিয়া নাই মই এইখিনি ব্লগত, মানে অলপমান মানে মোৰ এডজাষ্ট হোৱাৰ টাইম লাগি আছে মানে, সেইকাৰণে কথাটো ক'লোঁ আৰু মানে মোৰ এনে ভয় কম এতিয়া মানে ৰাতিপুৱা উঠিলোঁ নে উঠি পিনে মানে মোৰ এনেই মুখৰ ভিতৰতে থাকে নহয় এটা মানে লুটি টাইপৰ বস্তু, সেই লুটি টাইপৰ বস্তু খুলি অহাৰ দৰে লাগি আছে মানে মোৰ, সেইকাৰণে মানে বেছি ভয়টো ভালকৈ অহা নাই চাগে মোৰ, মানে কথাটো ক'লোঁ আৰু মই আগতে, যদি অহা নাই আপোনালোকে এডজাষ্ট কৰি ল'ব আৰু। এইটো এই আহি পালোঁ ফাইনেলি বজাৰখন, যেতিয়া বাপৰিঙৰ বজাৰ বুলি কয় তাতে আহি পালোঁ, ৰাস্তাত মানুহে নাই এতিয়ালৈ, মানে এতিয়া কেতিয়াবা 7টা বাজিল ৰাস্তাত এতিয়ালৈ মানুহ নাই, কিন্তু 9টামানত চাব এইবোৰত একদম পখী পৰা দি পৰে মানে একদম মানুহবোৰ, এতিয়া এইপিনে যাওঁ অলপমান কিমান দূৰ যাওঁ চাওঁ, চাই পিনে আহোঁ মানে মোৰ মাস্কখন লৈ আহিলে মানে আজি ফৰ্চকৈ ওলাই আহিলোঁ নহয় ঘৰৰ পৰা, চব মাস্কৰ মই লৈ অহাই নহ'ল মানে পাহৰি থাকিলোঁ মই। এই লকডাউনত ঘৰৰ সময় সময় মানে কি কৰিম আৰু মানে সেইখিনি আমাৰ কণ্ট্ৰেণ্ট নাই কি দেখাম আৰু আপোনালোককো, সেই জাষ্ট অনলাইন ক্লাছ কৰোঁ সেইখিনি দেখাওঁ আৰু মানে, তাৰপৰা বেছি আকৌ দেখুৱাই নাপাব দেখাব নোৱাৰোঁৱে মানে, মানে সেনেকুৱা কণ্টেণ্ট নোলায় মানে ফৰ্চ ফৰ্চকৈ, মই ভাবিছোঁ আৰু কি কৰি থাকোঁ দেখি থাকিব আৰু আপোনালোকে, মানে মাজে মাজে ঘপককৈ আনবক্সিং উঠি যাব আৰু আপোনালোকে ইয়াৰ লগতে ডেইলি ব্লগৰ লগতো দেখি থাকক আৰু গাইছোঁ আপোনালোকে। যদি মোৰ ঘৰত আহিব আপোনালোকৰ যদি মন থাকে তেনেহ'লে বহুত শ্বৰ্টকাট ৰাস্তা আছে, মানে মই কোনপিনৰ পৰা কোনপিনে যাই ঘৰ ওলাওঁ আৰু কোনপিনৰ পৰা কোনপিনে যাই ঘৰৰ পৰা বাহিৰত ওলাওঁ, মই বহুত কেইটা ৰাস্তা আছে মই ঘৰৰ পৰা ওলাবৰ কাৰণে, এইটো ৰাস্তা হেৰিপুৰ ৰাস্তা, হেৰিপুৰ ৰাস্তা দিব আহি আছোঁ লাহেকৈ, মানে চাইকেল মাৰি পিনে ৰাতিপুৱা মানে সিমান জোচ থাকে মানে চাইকেল মাৰা তাৰমানে লাহে লাহে আহি আছোঁ আৰু চাইকেল মাৰি পিনে, তাৰ আগতে অলপমান গল্প চল্প কৰি আহি আছোঁ মানে আপোনালোকৰ লগত, তাত মানে মই ভালে মানে মোৰ চিনা জানা কিছুমান মানুহক লগ পালোঁ আৰু মানে, এতিয়া অলপ পিছত আৰু এজন লগ পালোঁ, এইটো আমাৰ মানে মই মিচিককৈ হাঁহি মাৰিছোঁ মানে, এইটো আপোনাৰ পিছফালে ফকৰলাল মানে, এতিয়া এবাৰ পেপাৰ ঘৰত পেপাৰ মানে ঘৰত মানে পেপাৰ দিয়ে আৰু মানে আমাৰ ঘৰত, মানে আমাৰ মানে বাপুৰ ইয়াত ই পেপাৰ দিয়ে, ইয়াৰ মানে কিছুমান আগত মানে ইয়াৰ হাত কাটি গৈছে মানে, নাৰিকল কাটিব গৈছে ইয়াৰ হাত কাটি গৈছে মানে, এটা আঙুলি মানে প্ৰায় ভালে কাটি গৈছে ইয়াৰ, সেই কথাটো মোক জনাইছে আৰু মানে, এইটো কথাটো মই ক'লোঁ আৰু মানে আপোনালোকক, এতিয়া আপোনালোকে বেলেগ এটা বস্তু দেখাইছোঁ দেখি, এইখন এখন নতুন বিখ্যাত কলেজ খুলিছে আমাৰ মানে হেৰেতপুৰ এৰিয়াত মানে গোৱালপাৰাত, এইখন বিখ্যাত কলেজখন দেখিছে একদম ৰয়েল গ্ল'বেল দূৰ কলেজখন, তো অলপমান দেখালোঁ আৰু অলপমান বেছি দেখাব নোৱাৰিলোঁ আৰু মই। এই গাইজ ফাইনেলি ঘৰ পৰা পাব অৱস্থা হৈছে মানে, এইটো ছেকেণ্ড ৰাস্তাটো মানে মই ঘৰত সোমালোঁ আৰু মানে, এইটো হৈছে আমাৰ মানে নতুনকৈ ৰাস্তাটো বনাইছে আৰু মানে পাথৰ চাথৰ দিছে মানে, কিন্তু মানে বেছি ভালকৈ মানে নামাৰিলে আৰু মানে ৰোলাৰখন দি মানে নিপিছিলে আৰু ৰাস্তাটো মানে, সেইকাৰণে অলপমান মানে ৰাস্তাটো ওখৰ মাখৰ হৈ গৈছে মানে, সেইকাৰণে ঘৰে ঘৰ পাই পিনে আপোনালোকৰ লগ হৈ আছোঁ, তেতিয়া ব্লক আৰু ইয়াৰ পৰা ধৰি ঘৰ যাওঁ আৰু, তাৰপৰা ব্লক নম্বৰ আৰু এতিয়া ফাইনেলি ঘৰে পালোঁ এই BMW লৈ পিনে, চ' এতিয়া ভিতৰত যাওঁ BMW ঠেলাই ঠেলাই পিনে, ঠেলি ঠেলি যাব লাগিব আৰু BMW মানে ৰাস্তাটোৰ গুলিটো একদম মানে চেপা আৰু মানে সময়টো, চ' লাহে লাহেকৈ সোমাই পিনে আহিলোঁ ইয়াত, এইখন পাৰ্ক কৰি দিলোঁ ষ্টেণ্ডটো দি পিনে, এতিয়া যাওঁ ফৰিয়াৰ থ'বলৈ, ফাইনেলি ফটোখন ধৰোঁ ব'লক আৰু যেতিয়া ৰুমৰ ভিতৰত গৈ লগ হৈ আছোঁ, গাইজে ফাইনেল ৰুমত সোমালোঁ মই আহি পিনে, কিন্তু মানে বেলেগ অৱস্থা হৈছে, এই মুখৰ ভিতৰত দেখিব চাবে মোৰ দেখাই আছোঁ ৰ'ব,
এই ভিতরে থাকে নহয় এটা বস্তু হয় লটি টাইপৰ মালটো, সেই মালটোৰ বিষ মানে মোৰ কিয় হ'ল ক'ব নোৱাৰোঁ মই এতিয়া, মানে সেইটো এতিয়া বলক আমাৰ পেপাৰ পঢ়োঁ অলপমান, আপোনালোকক দেখাওক মানে কি কি আছে আজি বলক দেখি থাকোঁ আৰু আপোনালোকে। মনচুন ছিজনক পাৰ্লিয়ামেণ্ট ফৰ্ম কৰি দিয়ে, মানে পাৰ্লিয়ামেণ্টত ডিছকাশ্যন হ'ব নেকি মনচুনৰ ওপৰত। আৰু ক'ভিড কেচেছ অসমৰ 15 মৰিছে 24 ঘণ্টাত, আৰু 1300 কিমানজন এফেক্টেড, উইদিন টেষ্ট কৰিছিল 71,000 ছামথিং, কামৰূপত 180 কেছ এপ্ৰচ ধৰা যায় আৰু আপোনালোকে। মুম্বাইত হৈছে ৰেইন, ৰেইন হৈ পেলাই মানে একদম মানে ফটো জানে মুম্বাইত কেনেকুৱা ৰেইন হয়, নালাবোৰ এনেকৈ ভাল নহয় আৰু কাম চাম নকৰে, মানে একদম ছেইম ওপৰৰ পৰিস্থিতি গুৱাহাটীৰ দৰে। সেইকাৰণে মুম্বাইত একদম ধাৰাষাৰে পানী বাঢ়ি যায় আৰু মানুহজন মৰি যায়, ক'ৰবাত গাইডে হৈ যায়। ইয়াত ক'ৰবাত মেনিপুলেশ্যন কৰিছিল বোলে 2 এৰেষ্টেড হৈছে, ইণ্ডিয়াজ ফাৰ্ষ্ট ক'ভিড ডাবল ইনফেকশ্যন মেবি ইন ফ্ৰম আসাম, মানে সেইটো কিবা এটা লগাইছে আৰু মানে অসমত পাইছে আৰু ডাবল ভাইৰাছটো ক'ভিডৰ। গাইছ ফাইনেল আমাৰ লেখা কাম আছে, লেখা কামখিনি কৰি ধৰি পিনে আপোনালোকৰ লগত লগ হৈ আছোঁ, মানে লেখা কামখিনি প্ৰথমতে মেইন আৰু এইবিলাক দেখাই ভাল লাগে সিমান এটা, চ' এইখিনি কৰি পিনে আপোনালোকৰ লগত লগ হৈ আছোঁ গাইছ, দেখি থাকক গাইছ। এতিয়া গাইছ চাই কিছু স্কিছ মেইন, চ' খাব লৈছোঁ আৰু আপোনালোকৰ লগত ফোন নকৰিব আৰু, আপোনালোকক পেৰি দিয়ক আৰু চাহ ৰাতিপুৱা উঠি পিনে, মই মানে খাই লওঁ, খাই থাকি পিনে আপোনালোকক অলপমান অলপ দেখাইছোঁ যে চাই চাই কিছু খেলোঁ আৰু, আগৰ এনেকুৱা ৰূপ নাছিল কিন্তু এতিয়া হৈছে ৰূপটো। প্ৰব্লেমটো হ'ল মানে ঘপককৈ মানে এইটো হৈ গ'ল, মানে মোৰ মানে ঘৰৰ মানে প্ৰব্লেম আহিল, মানে ভিতৰৰ মানে ভইচ বক্স থকা আৰু মানে এডালে এনেকুৱা সৰু মানে এডাল থাকে নহয় মানে জিভাৰ তলত, সেইটো মাৰালে মানে কিবা ছাল বদ্ধ হৈছে, মানে মোৰ মানে কথা ক'লে আৰু মানে মানে কিবা কফ থপ যেতিয়া ওলটা ওলাই আহে মুখেদি তেতিয়া তেতিয়াও আমাৰ প্ৰব্লেমটো আহে আৰু মানে মোৰ। গোটেই কথাটো হৈছে এতিয়া এই মাফলাৰ পিন্ধি বহি থকা টাৱাই এখন গৰম ভাৱ দিছোঁ কি হয় চাওঁ এতিয়া, নহ'লে গোয়িং টু ডক্টৰ, এই লগতে ডক্টৰটোলৈ যাব লাগিব নহ'লে, এইটো কথাটো ক'লোঁ আৰু মই আপোনাক। জাষ্ট কণ্টেণ্ট বিচাৰি বিচাৰি মই নিজে কণ্টেণ্ট হৈ গৈছোঁ এটা, এইটো লৈ কণ্টেণ্ট শুনিছোঁ মই এতিয়া, মানে বেলেগকৈ বিষ মানে যোনটো মানে বস্তুটো আছে আৰু মানে কথা ক'লে মানে বিষায় আৰু, মানে কথা কথাটো ক'ব লাগিব আপোনালোকক, যেতিয়া আপোনালোকে জানিব লাগিব যিটো আপোনালোকে ছ'চিয়েল মিডিয়াত মানে ডিজিটেল মিডিয়াত আপোনালোকে এটা সংগী দিব মোৰ, চ' তাৰ বাবে ক'ব লাগিব কথাখিনি, সেইকাৰণে ক'ব লাগিব বহুত কথা শ্বেয়াৰ নকৰোঁ, শ্বেয়াৰ কৰিলোঁ আৰু এইখিনি কথা, মানে আপোনালোকে চব ভাবিব পাৰে মালটো ক'ত টাইম হৈ গ'লে কিমানকেইদিন চ' হ'ব পাৰে নহয় কথাটো, তাৰ কথা জনাই থোৱাটো ভাল, কি হয় নাজানো আৰু পিছত কাইলৈ ব্লগ কৰিব পাৰোঁ নাপাওঁ চাব লাগিব আৰু, চ' দেখি থাকোঁ আপোনালোকক। চ' গেছ কামখিনি প্ৰায় সমাপ্ত হৈ আছে আৰু মোৰ, সমাপ্ত হোৱাৰ পিছত লগালগ মই লেপটপ খুলি পিনে যেতিয়া অলপমান ৰেষ্ট চেষ্ট লৈ লওঁ, ৰেষ্ট চেষ্ট লৈ থৈ পিনে আপোনালোকৰ লগত মিনিমাম মই 1.5 ঘণ্টাৰ পিছত লগ হৈ আছোঁ, মানে গাটো একদমেই ভাল নালাগে, মানে গলত কথা গম পালে আপোনালোকে মানে বেলেগ পেইন হৈ আছে, চ' মই মানে ৰেষ্ট চেষ্ট লৈ লওঁ, ৰেষ্ট চেষ্ট লৈ পিনে আপোনালোকৰ লগত লগ হৈ আছোঁ। A few moments later. Yes, finally uthilo ro mane rest chole chole obosthan mane dekhibo apnalo chole ki thik korane ro mane khusilo noy. Chole ki thik korane ro eta bahir obosthan apnalo dekhai asu mane pura ekdom mane borokhon borokhon dipine holus chole mane roop loise amar borokhon poribo karone. Mane pora roop tu loise ro mane eta aram hobor borokhon pura bolok bahir opor mane dekhi asu. Mane iman time bhitorte asilo pray 1.5 ghonta 2 ghonta bhitorte full full holo mane rest holo ro mane. To dekhi ra ro guys apnaloke. কি কৰোঁ আৰু দেখি থাকক নাই, এয়া আজি পৰিৱেশ আমাৰ ৰাতিপুৱা 10:30 পৰিৱেশ, এইটো পূৰা পানী অহা মানে লাগাতাৰ মানে 30-40 মান পানী আহিলে চিৰিয়েলি, এতিয়া কি ক'ম আৰু দেখাই লাভে নাই আৰু, এনেকুৱা পানী ডেইলি আহে মানে। আৰু আমাৰ ইয়াৰ বিখ্যাত তামোল গছৰ ওপৰত পূৰা পাণ লাগি আছে কিন্তু কোনো পাৰিব নোৱাৰে, মানে এই বাৰীডালে কাম নকৰে, মানে বাৰীডালে মানে সিমান দূৰ উঠিব নোৱাৰে মানে ওপৰত পাৰিবৰ কাৰণে। চ' আজি লোকেল ভিউ অলপমান দেখাই দি আছোঁ আপোনালোকক, মানে পূৰা আৰু মানে পানী আহিব অলপ পিছত, দিয়ক দেখি পিনে বেলেগ বেলেগ কি কাম কৰোঁ নেক্সট, মানে মই মানে অনলাইন ক্লাছ কৰা নাই আৰু মানে কৰা টাইম নিমিলে আৰু মানে মোৰ সুন্দৰ নহয় আৰু, মানে ৰেষ্ট ল'লোঁ চজে কৰা নহ'ল আৰু অনলাইন ক্লাছ, চ' অলপমান লেখাৰ কাম আছে কিন্তু কৰিলোঁ আৰু লেপটপটো ওলাই পিনে দুটাৰ, মানে পি ডি এফ আগৰ মানে চেপ্টাৰ লিখিব বাকী আছে সেইখিনি লিখিলোঁ আৰু, তাৰপিছত আৰু লগ হৈ আছোঁ গাইজ। গাইজ ফাইনেলি মোৰ লেখা কামখিনি খতম হ'ল এতিয়া, গাইজ আজি অলপমান মানে শ্বপিং কৰিলোঁ, মানে সৰু সুৰা দুটামান দুটা নিজা বস্তু ল'লোঁ, মানে অলপমান কেইটামান বস্তু লৈছোঁ আৰু মানে সেইকেইটা আনবক্সিং ভিডিঅ' আপোনালোকৰ ডেইলি ব্লগছত যদি পাই পাল, নহ'লে নাপাল আৰু আপোনালোকে, তেতিয়াহ'লে নেক্সট এটা এনে ভিডিঅ'ত বনাই দিম আৰু, মানে এটা সৰু চাই মানে চেটআপৰ কাৰণে এটা বস্তু মানে কিনিছোঁ দুটামান বস্তু, চ' এইবিলাকে ক'লোঁ আৰু মানে অলপমান মই। চ' গাইজ দেখি থাকক আৰু কি কি কৰোঁ, গাইজ ৰাতিপুৱা আপোনালোকে BMW পুৰা লেতেৰা দেখিছিল নহয়, এতিয়া পুৰা চিক্সি আগলৈ আহিলোঁ মই ৰাবহঁতৰ ঘৰৰ পৰা, এতিয়া গৈ আছোঁ ঘৰলৈ বুলি যাত্ৰা কৰিব ওলাইছোঁ, এতিয়া গৈ আছোঁ লাহে লাহেকৈ নহ'লে আৰু লেতেৰা হ'বই, মানে বহুত লাহে লাহে গৈ আছোঁ মই, চিকচিকা কৰিছোঁ বহুত কষ্ট কৰি, প্ৰায় মামত ধৰিব ওলাইছিল এইখনত, কোনোমতে আজি চাফা কৰিলোঁ আৰু গাইছ,
I like your taste in dunes and everything you ooze. The tempo of your beat, you bleed a melody no one can control. Finally, I don't want to smoke my column over on it. Finally, column with some guys. And the other one is the delay. The pastor of the revenue. I guess finally, I will do it. May fair column pastor of the column is curu, which is dummy column is no curu. Finally, I guess that's the one of the problems or local panic or a mobile or money. You come a post cap on it. When I come on, I didn't repair panic. You can get hit. And you can get a panic. So এটা ঘৰত গৈছো তাৰ পৰা ব্লগ ব্লগ ঘৰত কি মানে দেখাই আছো কি কৰো আৰু গাইছ ফাইনালি কলম ধৰম লৈ আহিলো এটা মানে সেকেন্ড ধুই আহিলো ঘৰত এটা গাপা ধুব যাওঁ আৰু গাপা ধুই আহিবিনা আপোনাৰ লগত লগ হৈছো গাইছ গাইছ ফাইনালি গাপা ধুৱা হল মানে মানে নাই নাই কৰিলো আৰু মানে ফটো বলবানে আৰু এটা গাইছ ব্লগটো এখনে তো সমাপ্ত কৰি দিলো আৰু যদি আপোনাৰ লগত ভিডিওটো ভাল লাগিছে মানে মানে ব্লগটো যদি আপোনাৰ ভাল লাগিছে তেতিয়া একদম সকলোকে এটা লাইক বাটন নতুন আছে সাবস্ক্রাইব কৰি যাব আৰু এইটো পাৰ্ট হ'ব মানে ভিডিওটো এইটো পার্ট কালে কালে পাব আপোনালোকে দেখা আৰু নেক্সট পার্টটো তাৰ পিছত দেখা হ'ব আপোনালোকে মানে টু বি কন্টিনিউ মানে ইয়াৰ পৰা তো গাইছ এইখিনি থলো টিল দেন গাইছ বাই